বিহুৰ শুভেচ্ছা সকলোকে দিলোঁ। গৰুৰ বিহু পৰম্পৰা মাহ হালধি তেল থেকেৰা বেঙেনা দীঘলতি মাখিলতি চাটবাৰী ভেটেৰী গছ এনেকুৱা সকলোখিনি লৈ আমাৰ গৰু গা ধুৱালে সেইটো দেখাবলৈ অসুবিধা হ'ল। আকৌ তাৰপিছত মই পিঠা বনালোঁ। এনেকুৱা ধৰণৰ পিঠা হয় একেবাৰে সহজ পদ্ধতিত কোনোদিন বনোৱা নাছিলোঁ কিন্তু খাবলৈ যে ইমানেই সোৱাদ হয় সেই ভিডিঅ' কৰি আপোনালোকক আগবঢ়ালোঁ। আৰু তাৰে মাজতে মই জেতুকাও ল'লোঁ দেই বিহু যিহেতু বিহু হয় জেতুকা নল'লেনো কেনেকৈ দিনটো পাৰ হ'ব। তাৰ বাবে এয়া লৈছোঁ পিঠা বনাবলৈ নাৰিকল ৰুকি ল'লোঁ অলপ মিঠৈ লৈছোঁ আৰু পিঠাগুড়ি বৰা চাউলৰ ৰ'দত দি থোৱা তাতে অলপ সোৱাদ অনুসৰি নিমখ দি দিলোঁ। দি এতিয়া সকলোখিনি ধুনীয়াকৈ মই সানি ল'ম। দেখিছেনে সকলোখিনি তাতে দি মই এতিয়া ধুনীয়াকৈ সানি ল'ম। একেবাৰে সহজ হয় আপোনালোকে এনেদৰে বনাই খাই যাবচোন। আৰু সকলোখিনি ধুনীয়াকৈ সানিছোঁ তাতে পানী দিছোঁ এনেকুৱাকৈ সানিব যাতে জুলীয়া হৈ নাযায়। আটা যেনেদৰে মঠে তেনেদৰে মঠিব লাগিব। ফাইনেলি মঠা হৈ গ'ল আৰু 5 মিনিটমান সময় মই ঢাকি থৈ দিলোঁ। দেখিছেনে ঢাকি থৈ দিলোঁ। এতিয়া এটা লৈ আপোনালোকে গোল কৰিও বনাব পাৰে দীঘলাৰিও বনাব পাৰে যি ইচ্ছা সেইমতে বনাব পাৰিব। খাবলৈ কিন্তু খুবেই সোৱাদ হয় যেন হোটেলৰ মিঠাইহে। ফাইনেলি এটাকৈ চেপ বনাই লৈ ল'লোঁ মই। আৰু এতিয়া ৰিফাইন আপোনালোকে ঘিউ সকলোতে পুৰিব পাৰে। মই ঘৰৰে তেল আছিলে মিঠাতেল তাতে মই পুৰিছোঁ। কালাৰ কি ধুনীয়া হৈ আহিছে চাওকচোন বহুত ধুনীয়া হয়। যোৱাবাৰ বনাইছিলোঁ কিন্তু মই দেখাব নোৱাৰিলোঁ। এইবাৰ ভাবিছোঁ ভিডিঅ' কৰি আপোনালোকক আগবঢ়াওঁ। ফাইনেলি এয়া পিঠাবোৰ বনাই হৈ গ'ল। বহুত দিন ৰাখিব পাৰি। মাঘৰ বিহুত বনাইছিলোঁ কিন্তু ভিডিঅ' কৰিবলৈ নহ'ল। সেই ভাবিলোঁ এইবাৰ ভিডিঅ' কৰি আপোনালোকলৈ আগবঢ়াওঁ। আৰু তাৰে পাছতে মই নাৰিকলৰ পিঠাও বনাম। কেনেকৈনো বনাইছোঁ তাকো দেখাওঁ। এয়া নাৰিকলৰ পিঠাগুড়িখিনি ধুনীয়াকৈ কৰি লৈ এতিয়া মই বনাইছোঁ নাৰিকলেই বনাম। এনেকৈ লৈ হাতাৰ সহায়ত আপোনালোকে বনাই হাতেদি বনাই সেইটো এটা কমেণ্ট কৰিবচোন। এয়া বনালোঁ হৈ গৈছে। একেবাৰে সহজ হয়। হাতেদি মই বনাব নোৱাৰোঁ হাততে গুচে সেইকাৰণে খন্তাৰ সহায়তে মই বনাইছোঁ। কিমান দীঘল হৈছে এনেকৈ বনাব কেতিয়াও ভাঙি নাযায়। দেখিছেনে এটা একেবাৰে সহজ হয় পটককৈ হয়। আপোনালোকে এনেকৈ বনাইনে সেইটো জনাবচোন হা। আৰু এটা বনালোঁ দেখিছে এখন ডলাতে তেনেকৈ শাৰী কৰি থৈ গ'লোঁ। আমাৰ মিষ্টাৰে তিলৰ পিঠা নাখায় সেইকাৰণে নাৰিকলৰ পিঠা তিলৰ পিঠাও বনাইছিলোঁ সেইখিনি দেখুওৱা নহ'লে বাৰু। দেখিছেনে এটাকৈ বনাই আছোঁ। সকলোখিনি হৈ গ'ল। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব। আৰু তাৰে পাছতে মই এটা চিচাৰৰ বৈয়ামত থৈ দিছোঁ। এনেকৈ থৈ দিলে বহুত দিন থাকি যায় তেনেহ'লে আজিলৈ বাই বাই। আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিম বাই।